কেনেকৈ লাগিলে লাইনতে লাগিলে নেকি ভূঁই এজনী পঢ়ি পঢ়িলে দেখিছে অঁ মানে ইমান ঘৰত মানুহ নাছিলে নেকি ঘৰত নাই সিহঁতি খেললৈ গুচি গ'ল আকৌ অঁ মানে ঘৰটো খালী আছিলে ঘৰটো খালী একো নাই অঁ শ্বৰ্ট চাৰ্কিট হ'ল মানে ন শ্বৰ্ট চাৰ্কিট হ'ল আচ্ছা আচ্ছা মানে কোনে প্ৰথম দেখিলে এই ভূঁইজনী অঁ এই ঘৰ ওচৰ ভূঁইজনীয়ে দেখি ইমানেই চিঞৰিছে মানে এতিয়া মানুহ নাই কি কৰিব এতিয়া ফায়াৰ ব্ৰিগেড অহাৰ আগত জুইটো নুমিলে নে এনে ফায়াৰ ব্ৰিগেড অহাৰ আগতে নুমিলে নুমিলে ন নিজে জ্বলি জ্বলি হেৰি হৈ গ'ল না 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 মানুহে মানুহ ৰাইজে মানে সহায় কৰিছে ন ৰাইজে সহায় কৰিছে নিশ্চয় ৰিলিয়া গাঁও মানুহ উঠি আহিছে টানি উঠিলে ন আচ্ছা গোটেই সেইকাৰণে মানে ধৰক আপোনাৰ ফায়াৰ ব্ৰিগেড মানুহ অহাৰ আগতে স্থানীয় ৰাইজে আহি কিনে জুইটো নুমাবলৈ সক্ষম হ'ল কিন্তু সক্ষম হ'লে মানে আপোনাৰ একোৱেই নাই গিয়া চব একো নাই চফা চব যদি অগ্নিত ভস্ম হৈ গ'ল সেয়ে পৰিৱেশ চব বহুত দুখ লগা পৰিৱেশ তেওঁলোকৰ বহুত দুখীয়া ঘৰৰ মানুহ অজিত শইকীয়া একোৱেই নাই আৰু তেওঁলোকৰ পৰিয়াল কোন কোন আছিল তেওঁলোকৰ পৰিয়াল নিজৰ ককায়েক এজন আছে হয় ককায়েকজনো আছে লখিমপুৰত হয় নাই ইয়াত কোন কোন আছিলে ইয়াত অকল মাকে আৰু সৰু ল'ৰাটোৱে আছে অঁ সৰু ল'ৰাটো বয়স খুব বেছি বেছি 13 বছৰ বাপেক বাপেক বাপেকটো এক্সপায়াৰ অঁ বাপেক নাই বাপেক নাছিলে খুবেই দুখ লগা কথা ছমাহ হৈ গৈছে ন হে বাপেক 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 ঢুকাইছিলে ছমাহ হৈছে বাপেক ঢুকোৱা ছমাহ হৈছিলে আৰু মাক আৰু মানে সৰু বাচ্চা এটা আছিলে 16-17 বছৰমানৰ ডাঙৰটো ল'ৰা হয় সিয়ে দোকান এখনত থাকে টাউনত টাউনত হয় আৰু সৰুটো এই আপোনাৰ তৃতীয় শ্ৰেণীত সৰু মানে সৰু আচ্ছা বাপেকে কি কৰিছিলে দেউতাকে হাদী নাই দিয়ে অজিত শইকীয়া ন অজিত শইকীয়া বহুত দুখ লগা কথা একচুৱেলি ক'বলৈ গ'লে মানে তেওঁলোকে ওলাই গৈছিলে অকণ ওলাই গৈছিলে ঘৰত মানে কোনো নথকা ঘৰত মানে কোনো নথকা অৱস্থাত মানে এনেকৈ অগ্নিকাণ্ড হৈ গ'ল অগ্নি ধৰিলে শ্বৰ্ট চাৰ্কিটৰ কাৰণে ইলেক্ট্ৰিকে শ্বৰ্ট চাৰ্কিটৰ কাৰণে হৈ গ'ল মানে একোৱেই নাইকিয়া হৈ গ'ল আৰু চব মানে এটা চৰকাৰক মোৰ মানে ভিডিঅ' যোগেদি মই এটাই ৰিকুৱেষ্ট কৰিছোঁ এটাই ৰিকুৱেষ্ট কৰিছোঁ এওঁলোকক চৰকাৰে অকণমান যদি মোৰ ভিডিঅ'টো চাই চৰকাৰী কোনোবা ব্যক্তিয়ে তেওঁলোকক অকণ সহায় কৰিবলৈ মই অনুৰোধ জনাইছোঁ আমাৰ কাম কৰি মানে ল'ৰাকেইটাক ডাঙৰ দীঘল মাকে ন লোকৰ ঘৰত কাম কৰে মাকে আচ্ছা দুটা ল'ৰা মানে দুটা ল'ৰা এতিয়া উপায় নাই এতিয়া মাকক মাকৰ কষ্ট দেখি পিনি ল'ৰাটো মানে ডাঙৰ ল'ৰাটোৱে দোকান এখনত মানে কাপোৰ দোকান এখনত কাপোৰ দোকান এখনত মানে কৰ্মচাৰী হিচাপত কাম কৰিবলৈ ওলাই গৈছিলে আজি এমাহ মানে ডাঙৰ ল'ৰা হিচাপে ঘৰটো চলাবলৈ কাৰণে মাকৰ দিন হাজিৰা কৰিবলৈ যোৱা মানুহজনে তেওঁ আছে নি ল'ৰাটো আছে নি নাই অকণমান দেও লাগিছে এতিয়া আমি দিচামুখ ৰাইজৰ ৰাইজ হিচাপে আমি সহায় কৰিম নিশ্চয় আমি সকলোকে অনুৰোধ জনাম নহয় জানো তেওঁলোকৰ ঘৰটো এটলিষ্ট আমি ৰাইজে বনাই দিবৰ কাৰণে ইয়াৰ উপৰিও মই চৰকাৰক অনুৰোধ জনাইছোঁ যদি মোৰ ভিডিঅ' যোগে মোৰ ভিডিঅ' যদি চাইছে সকলোকে পাইছে এওঁলোকক অকণমান যদি সহায় অনুদান যদি আগবঢ়াব পাৰে নিশ্চয় ধন্য হ'ম আমি সকলো দিচামুখবাসী ৰাইজে নহয় জানো সেয়ে মোৰ ফালৰ পৰা ৰিকুৱেষ্ট এটা থাকিলে আৰু চৰকাৰী কাগজ পত্ৰ সকলো জ্বলি খতম হৈ গ'ল ইয়াতে আপোনালোকে অনুভৱ কৰিব পাৰে অগ্নিকাণ্ড কিমান ডাঙৰ হৈছে এইফালে মই দেখুৱাই দিছোঁ আমাৰ চাউলৰ কাৰ্ড এওঁলোকে যোনটো বিনামূলীয়া চাউলৰ কাৰ্ড পায় দুখীয়া সমাজৰ কাৰণে যোনটো চৰকাৰে অনুদান হিচাপে দিছিলে এইটো জ্বলি খতম হৈ গ'ল মই এটা অনুৰোধ জনাইছোঁ যোনটো য'ৰ পৰা লয় তেওঁলোকে যিগৰাকী দোকানী আছে তেওঁৰ মানে এই কাৰ্ডটো যদি পাৰে এওঁলোকৰ এই কাৰ্ডটো বনাই দিব লাগে একদম অতি শীঘ্ৰে এই কামটো প্ৰথম কৰিব ল'ব লাগে আৰু আমাৰ দিচামুখবাসী সকলোকে আমি জনাম অনুৰোধ জনাইছোঁ যোনে যিমান যি পাৰে আৰু এওঁলোকক অকণো সহায় কৰিবলৈ মই অনুৰোধ জনাইছোঁ মোৰ ভিডিঅ' যোগেদি সেয়া এই কাৰ্ড পৰ্যন্তলৈকে জ্বলি গৈছে আৰু ল'ৰাটো যিবোৰ চাৰ্টিফিকেট সকলো জ্বলি গৈছে ইয়াত মানে বিচাৰি পাবলৈ একোৱেই নাই একোৱেই নাই টিঙৰ বস্তু পৰ্যন্তলৈকে জ্বলি গৈছে ইয়াতে চাৰ্টিফিকেটো নাইকিয়া হৈ গ'ল ন নাইকিয়া হৈ গ'ল ন সেয়ে
অজিত চুতীয়া হয় গিয়া হয় গিয়া মানুহগৰাকী আপুনি মানে ঘৰত নাছিলে নেকি? মই ঘৰত নাছিলো, ওলাই গৈছিলো, চবে গৈছে না, মই অকণো খেলে তাকে বোলে ওলাই গৈছিলো। দিৱালী দিন আৰু ন, অকণমান চবে অকণ ঘৰৰ পৰা মানে ওলাই গৈ পৰিৱেশটো চাবলৈ গৈছিলে তেওঁলোকে। কিন্তু ইয়াতে মানে আপোনাৰ কি হ'ল, শ্বৰ্ট চাৰ্কিট হৈ কিনি গোটেই ঘৰটো জ্বলি খতম হৈ গ'ল। এওঁৰ আপোনাৰ মানুহজন নাই, আপোনাৰ ল'ৰা ছোৱালী কিমান? ল'ৰা দুটা ছোৱালীহে বিয়া দিলো বা। বিয়া দিলে ন, ল'ৰাটো কিমান ডাঙৰ? ডাঙৰ ল'ৰাটো কাম চাম কৰিছে কৰিছে। মই শুনিবলৈ পাইছোঁ দোকানত, আমাৰ শিৱসাগৰ দোকানৰ দোকান এখনত কিবা এটা কৰ্মৰত হৈ আছে। ডেলিভাৰী ন? আচ্ছা, ডেলিভাৰী চাপ্লাই কৰে ন। আৰু ইয়াত আপোনাৰ মানে ল'ৰাটো চাৰ্টিফিকেট পঢ়া জ্বলি শেষ হৈ গ'ল ন? জ্বলি শেষ হৈ গ'ল। চ' মানে আপোনালোকে দেখিবলৈ পাইছে পৰিৱেশটো কেনেকুৱা হৈছে। আপোনাৰ নামটো? তৰামাই শইকীয়া ন। আপোনাৰ মানে এতিয়া মানে ধৰক ঘৰত কোন কোন থাকে আপোনাৰ ইয়াত? কান্দিবই বাৰু, এইটো পৰিৱেশটো কান্দাৰ পৰিৱেশে হয় বাৰু। এইটোতো বহুত এটা ভয়ংকৰ ঘটনা, দুখ লগা ঘটনা। চ' এয়া পৰিৱেশটো আপোনালোকক অকণ দেখুৱাবলৈ চেষ্টা কৰিছোঁ। প্ৰথম কোনে প্ৰত্যক্ষ কৰিছিলে? অঁ আপুনি দেখিছিলে ন, প্ৰথম আপুনি দেখিছিলে। তাৰপিছত খেলৰ পৰা আহি সোমালো আমি বুঢ়া বুঢ়ী দুইটা। মই ভাতটো পাতি পানি এই শাক কাটিবলৈ লৈছো, তাৰপা ইয়াৰ কিবা এটা বম ফুটাকে ফুটিলে, বাঁহৰ গাঁঠি ফুটাকে। তাৰপা মই বোলো কোনোবা ল'ৰা আহিছে বোলো, ওলাই চাইছো ধোঁৱা ওলাইছে। তাৰপা মই আলুগুটিয়া চালুগুটিয়া লৈ একদম আলিলে দৌৰিছো, ফোনটো ঘৰত থাকিলে কাৰোবালে ফোন কৰিবলে। আলি বাটত মানুহজনক কালো তুমি যোৱাগে যোৱা, আমাৰ মানুহ মাতি দিয়াগে, ঘৰ জ্বলিলে, ঘৰ জ্বলিলেগে চিঞৰি আছে। মোৰ হাত এখন ভগা, পৰি পানি হাত ভাগিলে। আপোনাৰ ঘৰটো? মোৰ ঘৰটো এয়া মোৰ গোটেই কেইটা জানিব বুলিয়ে মই সেৱা কৰিছো। আৰু মানে আপোনাৰ চিঞৰ বাখৰত মানে স্থানীয় ৰাইজে ওলাই চিঞৰ বাখৰ মোৰ, মই আকৌ ৰাজিবাটত লগ পোৱা মানুহ পঠিয়াই দিছো, হেৰি মটৰ চাইকেল লৈ মানুহবোৰ পঠিয়াই দিয়ে, আমাৰ ইয়ালে ঘৰ জ্বলিলে, ঘৰ জ্বলিলে, গোটেই কেইখন মৰিম এতিয়া বুলি মানে। তাৰপৰা মানুহবোৰ আহিলে, আৰু এটা ল'ৰা পালো, লগ তোৰ ফোন আছে যদি ফোন কৰ, ফোন কৰ, ফোন কৰ, এনেকৈ চিঞৰিছো আৰু মই একদম ধাঁচকৈ পৰি গৈছোগৈ পকাত, মুখৰ বিষত মানে ক'ব পৰা নাই একো। তাৰপিছত মানে আপোনাৰ আপুনি যেতিয়া চিঞৰ বাখৰ কৰিছে তেতিয়া মানুহবোৰ আহিলে, মানে তিনি ঘৰ টিউবৱেলৰ পৰা পানী আনিছে, কঢ়িয়াইছে প্ৰথম মানে। আপোনাৰ নামটো কি আছিলে? মোৰ নামটো মিনতি ফুকন। মিনতি ফুকন ন, এই প্ৰথম প্ৰত্যক্ষ কৰিছিলে আৰু এই পৰিৱেশটো এনেকুৱা হৈছে, চব দেখাইছোৱে আৰু। এইবোৰ চেফ একোৱেই নাছিলে মানে, চফা খতম, জ্বলি চিজ, টেবুল টেবুল চকী চব জ্বলি শেষ, টিং পৰ্যন্তলৈকে জ্বলিছে। আৰু ইফালে গৈ আৰু অকণমান এইবোৰ আলনা ঝক, আলনা ৰেক চব জ্বলি খতম হৈ গ'ল, এনেকুৱা চফা এই পিছফালৰ পৰিৱেশ চক। গাঁৱৰ ৰাইজে বহুত চেষ্টা কৰিছিলে জুইটো নুমাবলৈ, কিন্তু জ্বলি শেষ হৈ গ'ল, নোৱাৰিলে। কিন্তু চেষ্টা কৰিছে দেই, চেষ্টাটো আমি শলাগ ল'ব লাগিব স্থানীয় ৰাইজক। ওৱান ল'লোঁ, সেইটো পৰিৱেশ চক। মই পিছফালৰ পৰা সোমাই গৈছোঁ, এইবোৰ চক। এইখন এইটো পাকঘৰ আছিলে চাগে, মেবি পাকঘৰ আছিলে, ই পাকঘৰ জ্বলি চক, টিং পৰ্যন্তলৈকে জ্বলি গ'ল চক, উপায় নাই। কিন্তু আকৌ এবাৰ কৈছোঁ, চৰকাৰক এটি অনুৰোধ জনাইছোঁ আৰু সকলো দিচামুখবাসী ৰাইজক অনুৰোধ জনাইছোঁ, এওঁলোকক কিবা এটা যদি পাৰে আপোনালোকে যি পাৰে সহায় কৰিব বুলি মই আশা ৰাখিছোঁ মোৰ ভিডিঅ' যোগেদি। আৰু যদি কোনোবাই সহায় কৰিব বিচাৰে, এওঁলোকৰতো কণ্টেক্ট নাম্বাৰ নাই, যদি কোনোবাই বাহিৰৰ পৰা চাই আছে মোৰ ফোন নাম্বাৰটো মই ডিছক্ৰিপশ্যনত দি থৈ দিম, আপোনালোকে মোৰ নাম্বাৰত যোগাযোগ কৰি কিনি এওঁলোকক মোৰ দ্বাৰাই সহায় কৰিব পাৰিব। এওঁলোকক মই আপোনালোকৰ অনুদানটো ভিডিঅ'ৰ দ্বাৰা দেখুৱাই কিনি এওঁলোকক আগবঢ়াম, ধন্যবাদ। মই আকৌ পুনৰবাৰ বাইদেউ ওচৰলৈ আহিছোঁ,
বাইদেউক মানে কি হয় মই এটা ৰিকুৱেষ্ট কৰিছোঁ মোৰ ভিডিঅ' যোগেদি সমগ্ৰ দিচাংমুখ তথা অসমবাসী ৰাইজক মোৰ যদি ভিডিঅ' চাই আছে যদি কোনোবাই এওঁলোকৰ পৰিৱেশটো আপোনালোকক দেখালোঁ কি হ'ল কি নহ'ল সকলো ক'লোৱেই যদি দিচাংমুখবাসী ৰাইজে সহায় কৰিবই নিশ্চয়কৈ কৰিম আমি লাগি ভাগি পৰিম আপোনালোকৰ ঘৰটো পুনৰ বনাই দিম আমি দিচাংমুখবাসী এইটো আমি কথা দিছোঁ হয় নাই আমি দিচাংমুখবাসী ৰাইজে কথা দিছোঁ নাই আমি চবেই বনাই দিম এওঁলোকৰ ঘৰ নহয় জানো কিন্তু আমি বনাই দিম কিন্তু আমি আমিতো ঘৰে বনাই দিম গাঁৱৰ গাঁৱৰ ৰাইজ হিচাপে বা স্থানীয় ৰাইজ হিচাপে কিন্তু যোনবোৰ ডকুমেণ্টছ এইবোৰ চাওক এওঁ হাতত লৈ আছে ডকুমেণ্টছ জ্বলি গৈছে ল'ৰাটোৰ মেট্ৰিক দিয়া যোনবোৰ চাৰ্টিফিকেট জ্বলি গৈছে আৰু আধাৰ কাৰ্ড পান কাৰ্ড একোৱেই নাই চব জ্বলি গ'ল এওঁলোকৰ চ' এইবোৰ চৰকাৰে মানে সোনকালে এওঁলোকক একো অসুবিধা নোহোৱাকৈ ৰিকভাৰী কৰি দিব লাগে এইটো আমি ৰিকুৱেষ্ট কৰিছোঁ এওঁলোকক আৰু আমি মোৰ ভিডিঅ' যোগেদি মোৰ চৰকাৰক এদি অনুৰোধ জনাইছোঁ অতি সোনকালে এওঁলোকক কিবা এটা যদি অনুদান দিব পাৰে নিশ্চয় দিব আৰু আমি ভাল পাম নহয় জানো চৰকাৰত যোনবোৰ জড়িত হৈ আছে এওঁলোকক যদি অকণমান যদি অনুদান দান দিয়ে নিশ্চয়কৈ আমি সুখী হ'ম আমি ভাল পাম চ' সহায় কৰিব লাগে মানুহৰ বাবে নহয় জানো সেইকাৰণে সমগ্ৰ আজি দিচাংমুখৰ পৰা আদি কৰি কিনি গোটেই মানুহ ওলাই আহিছে এঘৰ মানে কিবা এটা এনেকুৱা ঘটনা হোৱাৰ কাৰণে চ' আমি আমি গাঁৱৰ ৰাইজে আমি এইটো দিচাংমুখবাসী ৰাইজে আমি এইটো আমি মোৰ ভিডিঅ'তে কৈছোঁ চবে মই লাগিলে মই নিজে লাগিম চবৰ পৰা ডনেশ্যন কৰিম এওঁলোকৰ ঘৰটো বনাই দিম আমি নহয় জানো আৰু আপোনালোকে খালি চিন্তা কৰিব নালাগে আপোনালোকৰ ডকুমেণ্টছ জ্বলিছে বা আধাৰ কাৰ্ড জ্বলিছে পান কাৰ্ড জ্বলিছে যদি এই চাউল কণ্ট্ৰলৰ মানুহে কণ্ট্ৰলৰ দোকানী মানুহে যদি চাউলটো যদি ৰিজেক্ট কৰে নহয় এইটো আমাক কৈ দিব স্থানীয় ৰাইজক ক'ব আৰু মোকো চিনি পোৱা দুই এজন আছে এওঁলোকে মোক কৈ দিব তেতিয়া আমি কেনেকৈ ক'ৰ পৰা কেনেকৈ যোগাযোগ কৰিব লাগে আমি যোগাযোগ কৰি দিম নহয় জানো সেইটো আমি কথা দিছোঁ মোৰ ফালৰ পৰা নহয় জানো তাৰপিছত চৰকাৰে অনুদান দিব নিদিয়ে এইটো তেওঁলোকৰ কথা কিন্তু আমি ৰাইজে মিলি আপোনাক আমি কথা দিছোঁ মোৰ মোৰ বুলি নহয় আমি চবৰ ফালৰ পৰা কৈছোঁ ৰাজহুৱাৰ বাবে কৈছোঁ আপোনালোকৰ ঘৰটো আমি বনাই দিম পুনৰ নিৰ্মাণ কৰি দিম হ'ব আপোনালোকে চিন্তা কৰি থাকিব নালাগে ঠিক আছে নহয় জানো লাগিলে আমি পাৰ্চনেলি হেৰি এটা মানুহ গোটাই ল'ম আমি চবৰ পৰা ডনেশ্যন ল'ম যোনে যি দিয়ে এটকা দুটকা দহ টকা বিছ টকা যি দিয়ে যি দিয়ে আপোনাৰ ঘৰটো যেনেকৈ জ্বলিছিলে তেনেকৈ আকৌ নিৰ্মাণ কৰি দিম নহয় জানো এক মাহৰ ভিতৰত নহয় জানো আমি নিৰ্মাণ কৰিম চিন্তা কৰিব নালাগে এতিয়াতো আপোনালোকে থকা ব্যৱস্থাটো নহ'ব এতিয়া ক'ত থাকিব এতিয়া আজিলে হ'ব কিন্তু কাইলৈ পৰহিলৈ ক'ত থাকিব এদিন দুদিন ৰাখিব কিন্তু দহ পোন্ধৰ দিনটো এইটো ঘৰটো বনাবলৈতো এমাহমান লাগিব নহয় জানো এটা সৰু এটা গঁৰাল এটা বনাবলৈ দহ পোন্ধৰ দিন লাগে এটাতো ঘৰ বনাব লাগিব ঘৰটো বনাবলৈ আপোনাৰ ধৰক এমাহমান লাগিব এমাহ নহয় জানো বস্তু যোগাৰ কৰিব লাগিব চব যোগাৰ কৰিব লাগিব ন চ' এইটোত আপুনি ক'ত থাকিব আপোনাৰ জীয়ৰী ঘৰ ক'ত আছিলে ওচৰত আছে ন আপোনাৰ ঘৰ মাকৰ ঘৰ ক'ত আছে দীঘল দীঘল ধৰিছে ন নহ'লে আপোনালোকে তাতে গৈ থাকিব কেইদিনমান ঘৰো নোহোৱালৈকে নহয় জানো আমি স্থানীয় ৰাইজ হিচাপে স্থানীয় বাসিন্দা হিচাপে আমি এইটো কথা দিছোঁ আজি হয়নে ভিডিঅ' বনাই আছোঁ ভিডিঅ' যোগেদি কথা দিছোঁ নহয় জানো আমি সকলোৱে সহায় কৰিম নে নকৰিম চবেই কৰিম নে চবেই কৰিব আপুনি একো টেনশ্যন ল'ব নালাগে চিন্তা কৰি থাকিব নালাগে আপোনাৰ ল'ৰাটোকো ক'ব একো চিন্তা কৰিব নালাগে আমি আছোঁ আমি চবেই সহায় কৰিম নে কি কোৱা মই নিজেই লিড লৈ এই আমি যোনবোৰ ই গোহাঁই আছে এওঁ আছে আৰু দুই এজন আছে মোৰ চিনাকি চবকে লৈ কিনি আমি আপোনালোকৰ ঘৰটো আমি নিৰ্মাণ কৰি দিম হ'ব ঠিক আছে অঁ কাৰণ মই এজনে এজনে একো কৰিব নোৱাৰোঁ ৰাইজে নৈ বহে নহয় জানো চবেই আমাৰ এইবোৰ ৰাইজ আছে চব আমাৰ ৰাইজ আছে এওঁ আছে চব আছে আমি যিমান পাৰোঁ যোনে যি দিয়ে দহ টকা বিছ টকা তুলি কিনি চৰকাৰে যি কৰিব পিছত কৰিব নাজানো কি কৰিব নহয় জানো কিন্তু গাঁৱৰ স্থানীয় ৰাইজ হিচাপে আমি যোনটো আমাৰ দায়িত্ব আমি সহায় কৰিম তেওঁলোকক পালন কৰিম নহয় জানো ঠিক আছে অঁ কোৱা তেওঁ মানুহজনৰ ধোৱা বেছিদিন হোৱা নাই বিশেষ একদম বেয়া আৰু তাৰ মাজতে এনেকুৱা এটা কিবা এটা হৈছে সেই বিষয়টো আপোনালোকে চাব কিন্তু চৰকাৰখনৰ এতিয়ালৈকে এনেকুৱা এটা পৰিৱেশ হোৱা নাই যে ঘৰটো পায় নে নেপায়
এই বিষয়টো কোনো চকু পোৱাই নাই। ওয়ার্ড মেম্বাৰ হওক, প্ৰেসিডেণ্ট হওক, কিবা হওক, চৰকাৰী ঘৰ, চৰকাৰী ঘৰটো পোৱা নাই নেকি? ইয়াৰে কৈ দিয়ক, চৰকাৰী ঘৰ, চৰকাৰী ঘৰ মানে অকল আপুনি বুলিয়ে নহয়, ইয়াত কোনো পোৱা নাই। আপোনালোকৰ ওয়ার্ড মেম্বাৰ কোন হয়? এতিয়া ৰিফৰ্ম হ'ল বাৰু, এতিয়া ইলেকশ্যন নোহোৱালৈকে তেওঁলোকে থাকিব। আছে তেওঁলোকে, তেওঁ আছে ন? আৰু প্ৰেচিডেণ্ট কোন আছে? অৱন্তী গগৈ আছে ন? তেওঁলোকে আপোনালোকক মানে ঘৰ যোনবোৰ এনেকে অকমান হেৰি হৈ আছে, তেওঁলোকক ঘৰ দিয়া নাই? আজিলৈকে দিয়া নাই? জিঅ'টেক কৰিছে নাই? ন এওঁ মানুহজন ঢুকালে, নমিনি এওঁ থাকিব ন? মানুহজন ঢুকালে কি হ'ব? ঘৰটো আছে নহয়, ঘৰত মানুহ পৰিয়াল আছে নহয়, জিঅ'টেক কৰিলে মাছ বি ঘৰ দিবই লাগিব। এইটো আপোনালোকেও আজি এতিয়াহে আমি গম পাইছো, আপোনালোকে গাঁৱৰ স্থানীয় ৰাইজে তাত হেৰি কৰিব লাগে, অপোচ কৰিব লাগে। আপোনালোকক কেইঘৰত জিঅ'টেক হৈছিলে গম পাই নেকি? নহয় এওঁৰ মানুহে মৰিছে, জিঅ'টেক যোনজনে কৰিছিলে, অঁ চৰকাৰী চৰকাৰী মানুহজনে ঢুকাইছে, বেলেগ তাইৰ তেওঁ ৰিপ্লেচমেণ্ট আছে নহয়, সেইটো এনেকে কৰিলে নহ'ব ন? বাৰু এইটো মই খবৰ ল'ম, বাৰু এইটো মই খবৰ ল'ম বাৰু। আপোনালোকে পঠিয়াই দে বুলি পাৰ্মিশ্যন ল'ব নালাগে, আপোনালোকে নিজে যাব পাৰে, যাব পাৰে। আপোনালোকে যি ঘৰ, যোন যিমানবোৰ ঘৰ মানুহে ঘৰ পোৱা নাই, সকলোৱে ডি চি ওচৰলৈ যাব পাৰে, এম এল এ হওক, আমাৰ যোনটো শিৱসাগৰ এম এল এ হওক, আমি তেওঁলোকক এ চি ৰুমত বহিবলৈ আমি ভোট দিয়া নাই, তেওঁলোকৰ ৰাইজৰ কাম কৰিবলৈ আমি ভোট দিছোঁ, তেওঁলোকে ৰাইজৰ কাম কৰিব লাগিব নহয় জানো? আপোনালোকে ওলাব, এওঁৰ এওঁৰ কামটো প্ৰথম কৰি লওঁ আমি, ঘৰটো বনাই দি লওঁ, তাৰপিছত চৰকাৰী চৰকাৰী কাজবোৰত আমি পিছত আহিম, এদিন আহিম, ধুনীয়াকৈ বহিম, চবেই ওলাব, লাগিলে মই লৈ যাম গাড়ী দুই তিনিখন উলিয়াই দিম, ডি চি অফিচলৈ গৈ কিনি আমি লাগিলে আন্দোলন কৰিম, হ'ব? ঠিক আছে, বঢ়িয়া, ঠিক আছে, থেংক ইউ, ধন্যবাদ।